সেউজীয়া পাতৰ আঁৰৰ আন এক জীয়া কাহিনী, ডুমডুমাত শ্ৰমিক আইন উলংঘন, নিশাও বাগিচাৰ পাত তুলিবলৈ বাধ্য কৰালে শ্ৰমিকক, চাহ শ্ৰমিক ছাত্ৰ সন্থাৰ তীব্ৰ প্ৰতিক্ৰিয়া। তিনিচুকীয়া জিলাৰ ডুমডুমাৰ সুক্ৰেটিং চাহ বাগিচাত মহিলা চাহ শ্ৰমিকসকলক নিশালৈকে কৰ্তৃপক্ষই বাগিচাৰ পাত ছিঙিবলৈ বাধ্য কৰা ঘটনাক লৈ প্ৰতিক্ৰিয়া অব্যাহত আছে। সুক্ৰেটিং চাহ বাগিচাত মালিক পক্ষৰ মই মতালি, নিশা 8 বজালৈকে শ্ৰমিকক পাত ছিঙা কামত নিয়োগ, শ্ৰমিকক ব্ৰিটিছে কৰা অত্যাচাৰৰ পুনৰাবৃত্তিৰ অভিযোগ। চাহ বাগিচাখনত শনিবাৰে ঘটে এই অমানৱীয় ঘটনাটো। একাংশ চাহ শ্ৰমিকৰ সামান্য পলম হোৱাত কৰ্তৃপক্ষৰ হঠকাৰী নিৰ্দেশ, আবেলি 4 বজাৰ পৰিৱৰ্তে নিশা 8 বজালৈকে পাত ছিঙোৱালে শ্ৰমিকক। কৰ্তৃপক্ষৰ বিৰুদ্ধে ক্ষোভ, প্ৰতিবাদ শ্ৰমিকৰ। নিশাই ঘটনাস্থলীত উপস্থিত হৈ সৰব হ'ল আদিবাসী ছাত্ৰ সন্থাৰ নেতৃত্ব। তো হামনি গোটন কাম করলি গোটা দিনটা, 4 বাজি হামনি 4:20 মে হামনি বাগান সে নিকললি। বাগান সে নিকলল পিছে ম্যানেজার আধা রাস্তা আমি ছেক কে হামনি কে বলে কার হুকুম সে নিকললা, তো নিকে আরো বলে এখন বাগান ঢুক যাও এরকম বলকে ভেজাই দিলি। খাটি খোৱা শ্ৰমিক সকলক, মহিলা সকলক নেকি হাত তবেত পাঁচ চিঙা তেহতি কৃতিপক্ষ যোনটো নেকি দায়িত্ব দি তেখেতসকলে আদেশ দিছে, আজি 8 পৰ্যন্ত চাহ শ্ৰমিক সকলক ক'ব গ'লে মহিলা সকলক ইয়াত ৰাতি ৰখি আছে। আজি চাহ শ্ৰমিক আৰু মহিলা সকলে ক্ষোভিত হৈছে। উল্লেখ্য যে বাগিচা কৰ্তৃপক্ষৰ বিৰুদ্ধে প্ৰায়ে চাহ শ্ৰমিকক বিভিন্ন ধৰণেৰে ভূষণ বঞ্চনা কৰি অহাৰ অভিযোগ উত্থাপন হৈ আহিছে। আনহাতে শ্ৰমিকে প্ৰতিবাদ কৰিলে বাগিচা কৰ্তৃপক্ষই নেতা মন্ত্ৰীক পকেটত ভৰাই ৰখা বুলিও ভাবুকি দিয়ে শ্ৰমিকক। হান্দাৰ এছ চি এম এছ পিছু পকেট মে আহে আৰু মিনিষ্টাৰ গিলা আগৰ পকেট মে আহে, যাহাও ৰিপৰ্ট দেই কাহে দেবা বুলি এটাই বাৰ্তা বোলে লান মানে। নিশা দীৰ্ঘ সময় ধৰি বাগিচাখনত উত্তেজনাময় পৰিস্থিতিয়ে বিৰাজ কৰাৰ পিছত ডুমডুমা থানাৰ আৰক্ষী পৰিদৰ্শক দিব্যজ্যোতি দত্তৰ উপস্থিতিতহে পৰিস্থিতি হাম কাটে। ইয়াত মেনেজাৰ আজি এটা আছে কাইলৈ এটা থাকিব, কিন্তু বাগানখন এনেকেই থাকিব আৰু শ্ৰমিক এইখিনিকে থাকিব। গতিকে বাগানখনক আমি চাৰ্কল অফিচ আছে আপত্তি কৰি তেওঁ ডিব্ৰুগড়ৰ মইনা নায়কৰ দুৰ্ঘটনা সন্দৰ্ভত সামাজিক মাধ্যমত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ লগতে নেতা মন্ত্ৰীক এই ঘটনাই জাগ্ৰত কৰাৰ দৰে ডুমডুমাৰ এনেবোৰ ঘটনাই নেতা মন্ত্ৰীক স্পৰ্শ কৰিবনে? ডুমডুমাৰ পৰা ৰাষ্ট্ৰজিৎ মৰাণৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।